মই যে কৈছোঁ 2 কোটি তেনেকুৱা নহয়, কংগ্ৰেছৰ বঞ্চিত নেতাও কৈছে যে 2 কোটি ফিক্স, 2 কোটি ফিক্স। কংগ্ৰেছৰ বিৰুদ্ধে দুলু আহমেদৰ ভয়ংকৰ অভিযোগ, এটা অভিযোগ আৰু এখন চেক। এই চেকখনলৈ মন কৰক, এই চেকখনক লৈ এতিয়া ৰাজনীতি গৰম হৈছে। দুলু আহমেদৰ অভিযোগ, গুৱাহাটী লোকসভা আসনখনৰ বাবে জিতেন্দ্ৰ সিঙে 2 কোটি টকা দলীয় প্ৰাৰ্থিত্ব দিয়াৰ নামত ৰমেন বৰঠাকুৰৰ পৰা হাৱালাৰ জৰিয়তে লৈছিল আৰু শেষ মুহূৰ্তত ৰমেন বৰঠাকুৰক দলীয় প্ৰাৰ্থিত্বৰ পৰা বঞ্চিত কৰা হৈছিল। যোৱা 16 ফেব্ৰুৱাৰীত ৰমেন বৰঠাকুৰে 2 কোটি টকা ইয়ৰ ছেল্ফ বুলি লিখি তেখেতৰ নিজৰ একাউণ্টৰ পৰা জিতেন্দ্ৰ সিঙে ঠিক কৰি দিয়া অন্য এটা একাউণ্টলৈ প্ৰেৰণ কৰিছিল সেই 2 কোটি টকা। দুলু আহমেদৰ মতে তাৰ প্ৰমাণ এই চেকখন। সব দল ত্যাগ কৰি কৰি গৈছে। আৰু এটা কথা মই বুজি নাপাওঁ, তেখেতসকলৰ বিধানসভাই হওক বা লোকসভাই হওক 2 কোটিটো ফিক্স থাকে। মই যে কৈছোঁ 2 কোটি তেনেকুৱা নহয়, কংগ্ৰেছৰ বঞ্চিত নেতাও কৈছে যে 2 কোটি ফিক্স, 2 কোটি ফিক্স। কিন্তু এইসকল নেতাক মই যিবিলাক কৈছোঁ, ৰকিবুল, জাকিৰ, ৰেকিব, ইহঁতক যেতিয়ালৈ গতিয়া বাহিৰ কৰি নিদিয়ে তেতিয়ালৈ কংগ্ৰেছ দলৰ উত্থান নাই। কিন্তু ইয়াৰ পিছত ভূপেন বৰাই খুল্লম খুল্লা কৈ দিলে, কোনোবাই চান্দা দিলে ল'ম, মুকলিকৈ দিলেও ল'ম, গোপনে দিলেও ল'ম। চান্দা 2-1ৰ পৰা আহিছে বুলিও স্বীকাৰ কৰিলে ভূপেন বৰাই। কোনোবাই যদি APCC প্ৰেচিডেণ্ট হিচাপে ভূপেন বৰাক ডনেশ্যন দিয়ে, সেইটোতো মই ল'ম। ফেচবুকত মই কৈ আছোঁ, অলপ অলপ দিও আছে, দিলে ময়ো ল'ম। অসমৰ ৰাইজকো কৈছোঁ, আমাৰ বৰ্তমান আৰ্থিক অৱস্থাটো অসুবিধাত পৰিছোঁ, প্ৰায় 1100 কোটি টকা আমাৰ বেংকত জব্দ কৰি ৰখা হৈছে। ব্ৰাণ্ড বৰঙ দি দিয়ে নাই, মুকলিকৈ দিলেও ল'ম, মনে মনে নাই, মনে মনে দিলেও ল'ম। কিছুমান বিষয়াই আৰু কিছুমান মানে ব্যৱসায়ীয়ে মুকলিকৈ দিব নিবিচাৰে, মনে মনে দিলেও ল'ম। বৰপেটাৰ সাংবাদিকলৈ 1 লাখ টকাৰ পুৰস্কাৰ ঘোষণা কৰিলে ভূপেন বৰাই। কিন্তু ভূপেন বৰাৰ চৰ্ত, মুখ্যমন্ত্ৰীক সাংবাদিকে সুধি দিব লাগে 5টা প্ৰশ্ন। আপোনালোকে মুখ্যমন্ত্ৰী সুধিব পাৰিব, মই 1 লাখ টকা ঘোষণা কৰিছো, মই 5টা প্ৰশ্ন দি যাম। বৰপেটা সাংবাদিকে যদি মুখ্যমন্ত্ৰী সুধে, মই আমাৰ MLA ৰহিম আহমেদ ৰহিমৰ হাতত মই 1 লাখ টকা চেক পঠিয়াম। 5টা প্ৰশ্ন সোধক যে 6 জনগোষ্ঠীয়ে 100 দিনৰ ভিতৰত জনজাতি কৰিম বুলি আপুনি কৈ পেলাই কিয় নকৰিলে? 1 নম্বৰ প্ৰশ্ন, অসম চুক্তিৰ 5নং 6নং দফা আপুনি কাৰ্যকৰী কিয় নকৰিলে? যে নিবনুৱা সমস্যা আপুনি 24 লাখৰ দায়িত্ব ল'ম বুলি কৈছিলে, বছৰি 5 লাখ দিম বুলি কৈছিলে, আপুনি কিয় দিব নোৱাৰিলে? আপোনালোকে যেতিয়া প্ৰশ্ন সুধিব তেতিয়া তেওঁ কেৱল ভূপেন বৰা BJPলৈ আহি আছে। বৰপেটাৰ পৰা BJPৰ বিৰুদ্ধে ভূপেন বৰাৰ শক্তি। এবাৰ মুখ্যমন্ত্ৰী সুধকচোন যে ভূপেন বৰাই কৈছে আপুনি কয়লা চিণ্ডিকেটৰ পইচা পায়, সন্মুখত সুধক, মইতো কৈ আছোঁ নুসুধে। কিন্তু কোনোবাই যদি মোৰ কথা কয়, আপোনালোকে মোক সুধে। আৰু বৰপেটাই যি সিদ্ধান্ত ল'বলৈ গৈ আছে সেয়া বেলেগে বুজি নাপালেও ফণী ভূষণ চৌধুৰী ডাঙৰীয়ে বুজি পাইছে, সেইকাৰণে ইমান হিয়া ধুকৰি কান্দিছে। যাচি দিয়া সন্মান মই বিচৰা নাই, সন্মান আৰু আশীৰ্বাদ বিচাৰিছোঁ অসমৰ ৰাইজৰ পৰা। মই 2 কোটি ৰাখি কথা কোৱাৰ কাৰণেই মোৰ ঘৰটো ভাঙিবলৈ 3 বাৰ নটিছ আহিছে। মই 2 কোটি ৰাখি কথা কোৱাৰ কাৰণেই মোৰ ভাই বোৱাৰী দুবাৰ ট্ৰেঞ্চফাৰ হয় 3 মাহত, মোৰ ভাইটো মিজোৰামলৈ ট্ৰেঞ্চফাৰ হ'ল, মই যোৰহাট থানাত 6 ঘণ্টা 6 ঘণ্টা বহিলোঁ, CID এতিয়ালৈকে 4খন নটিছ দিলে, 2 কোটি ৰাখি কোৱা কাৰণটো হৈ আছে। মুখ্যমন্ত্ৰীয়ে বাৰে বাৰে কৈছে ভূপেন বৰা BJPলৈ আহিব, তাৰ প্ৰত্যুত্তৰ দি গৈছে ভূপেন বৰাই, মুঠতে যুদ্ধ এতিয়া তুংগত। বজালীৰ পৰা প্ৰণৱ কুমাৰ গোস্বামী, DY 365।